যেতিয়া কেব আহিছিল ৰাইজৰ লগত আমি ৰাইজৰ সহযোগত আমি আন্দোলন অব্যাহত ৰাখিছিলোঁ, ৰাজপথত আন্দোলন কৰিছিলোঁ। তাৰপাছত কা আহিল, কাৰো আমি বিৰোধিতা কৰিছিলোঁ আৰু জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সমগ্ৰ অসমৰ ৰাইজৰ লগত থাকি জাতিটোৰ বিৰুদ্ধে অহা প্ৰতিটো বিষয়ত আমি মাত মাতি আহিছোঁ। ভৱিষ্যতে আমি ধাৰা অব্যাহত ৰাখিম আৰু নাগৰিকত্ব সংশোধনী আইনখনৰ জৰিয়তে বিদেশী নাগৰিকক সংস্থাপিত কৰিবৰ কাৰণে বিজেপি চৰকাৰখনে যি কূট কৌশল ৰচনা কৰিছে তাৰ বিৰুদ্ধে আমি দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত আমি ইতিমধ্যে গোচৰ তৰিছোঁ। তাৰ সমান্তৰালভাৱে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সেই 1978 চনৰ 12 মাৰ্চৰ যি দাবী অসমত পূৰ্ণ স্বায়ত্ত শাসন প্ৰৱৰ্তন কৰা, দ্বি নাগৰিকত্ব ব্যৱস্থা প্ৰৱৰ্তন কৰা, অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ ব্যৱস্থা প্ৰৱৰ্তন কৰা, এই তিনিওটা দাবী আমি 4 দশকজোৰা যি সংগ্ৰাম সেই সংগ্ৰাম এবাৰ অধিক তীব্ৰতৰ কৰি লৈ যোৱা হ'ব আৰু ৰাজপথৰ সংগ্ৰামৰ লগতে ইতিমধ্যে আমি আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰৱৰ্তনৰ দাবীত আমি দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত আমি ইতিমধ্যে গোচৰ তৰিছোঁ। নাচক, আমি যিসকল বৰেণ্য ব্যক্তিয়ে জাতিটোৰ প্ৰতি অৱদান আগবঢ়াই থৈ গৈছে, অসমীয়া জাতিক প্ৰতিষ্ঠা কৰি থৈ গৈছে, আত্ম বলিদান দি থৈ গৈছে, তাৰ ভিতৰতো কনকলতা শ্বহীদ মুকুন্দ কাকতি তেওঁলোক অন্যতম। আৰু আমি আজি এতিয়া বিশেষ কাৰ্যসূচীলৈ আমি মৰিগাঁওলৈ আহিছোঁ, ভৱিষ্যতৰ দিনত খুব সোনকালে আমি পুনৰ ইয়ালৈ আহিম আৰু তেওঁলোকৰ স্মৃতিসৌধত আমি সেৱা জনাম আৰু তেওঁলোকৰ পৰা আমি আশীৰ্বাদ বিচাৰিম আৰু তেওঁলোকৰ যি বলিদান সেই আত্মবলিদানকে আমি সাৰথি কৰি ভৱিষ্যতৰ দিনত আমি আমাৰ সংগ্ৰামখন আমি আগবঢ়াই লৈ যোৱাৰ কাৰণে চেষ্টা কৰিম।